গাইজ, দিছ ইজ দীপাংক এণ্ড ৱেলকাম বেক টু মাই নাদাৰ নিউ ব্লগ। আশা কৰোঁ সকলোৱে ভালে আছে, যিসকলে বেয়া চলি আছে সেইসকলে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা যে সকলোৱে ভালে হয়। এণ্ড গাইজ, আজি এটা আকৌ নতুন ব্লগ লৈ আছোঁ আপোনালোকৰ মাজলৈ। এইকেইদিন তিনিদিনমান হ'ল গেপছ দিয়া, ব্লগ শ্লগ দিয়া নাই। এণ্ড গাইজ, আজি আকৌ এটা নতুন ব্লগ লৈ আছোঁ আৰু এতিয়া অলপ নদী পাৰলৈ আহিছোঁ আৰু বতৰটো ইমান ভাল নহয়। ব্লগটো কি হয় কি নহয় কণ্টিনিউ চাই থাকিব আৰু ভালদৰে বনাবলৈ চেষ্টা কৰিম। বৰষুণটো নিদিলে হয়। এণ্ড গাইজ, যি কি নহওক ভিডিঅ'টো কণ্টিনিউ চাই থাকিব আৰু এতিয়া মই যাওঁ। এণ্ড গাইজ, ডাইৰেক্ট মটৰব্লগত লগ পাই আছোঁ। চ' অ'কে, অল ৰাইট গাইজ, ফাইনেলি এতিয়া ঘৰৰ পৰা ওলাই দিলোঁ আৰু মটৰব্লগত আহি গ'লোঁ। এণ্ড লগতে চলাই আছে, মই পিছেদি বহি গৈছোঁ। আৰু গাইজ, মটৰব্লগৰ ফেমটো কেনেকুৱা হৈছে কমেণ্ট এটা কৰি নিশ্চয় জনাব গাইজ। আৰু এতিয়া গৈ থাকোঁ, লেটছ গ' গাইজ। আৰু ভিডিঅ'টো কণ্টিনিউ চাই থাকক। এণ্ড যিসকলে চেনেলটোত নতুনকৈ আহিছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব এটা কৰি দিব। আশা কৰোঁ চেনেলটো যে ছাবস্ক্ৰাইব এটা কৰে। আৰু গাইজ, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক সকলোৱে। এণ্ড আৰু গাইজ, ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব, কণ্টিনিউ চাই থাকক। এণ্ড ক'ত গৈ আছোঁ, কিয় গৈ আছোঁ সকলোবিলাক কৈ আছোঁ গাইজ। ভিডিঅ'টো কণ্টিনিউ শেষলৈকে চাই থাকক, এণ্ড গম পাই যাব। আৰু আগত গৈ কৈ আছোঁ বাৰু, ভিডিঅ'টো কণ্টিনিউ চাই থাকক। এণ্ড গাইজ, সেইদিনাখন দিয়া যিটো ব্লগ আছিল ঠিকেই আছে, এণ্ড ভিউজ আহিছে, কম আহিছে, কিন্তু গাইজ যিসকলে চোৱা নাই প্লিজ গাইজ ভিডিঅ'টো চাই দিব। আশা কৰোঁ সকলোৱে যে চাই দিয়ে। আৰু যিসকলে নতুনকৈ আহিছে চেনেলত সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি এণ্ড আগৰ পুৰণি ভিডিঅ'বিলাক চাই দিব বুলি আশা কৰিলোঁ। এণ্ড সকলোৱে চাই দিব, আশা থাকিল চাই দিব বুলি। আৰু গাইজ, বতৰটো ইমান ভাল নহয়, তথাপিও গৈ আছোঁ ভিডিঅ' বনাবৰ কাৰণে আপোনালোকৰ কাৰণে। এণ্ড বাটতে বৰষুণে পালে পাব, উপায় নাই, তথাপিও ভিডিঅ' বনাবই লাগিব। এইকেইদিন ৰেগুলাৰ হ'ব পৰা নাই ভিডিঅ'ত, বাট তেনেকৈ এদিন দুদিন গেপছ কৰি কৰি ভিডিঅ' দি আছোঁ। আৰু আমি এতিয়া আহি পালোহি কমাগাঁও পালোহি, এতিয়া মেইন ৰোডত উঠি ডেন চিধা চিধা গৈ থাকোঁ আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ কণ্টিনিউ চাই থাকিব। এণ্ড যদি ভাল লাগে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব আৰু লগতে কমেণ্ট এটা কৰিব ভিডিঅ' চাই কেনে লাগিছে। আশা কৰোঁ সকলোৱে যে কমেণ্ট এটা কৰে। এণ্ড গাইজ, মটৰব্লগৰ ফেনচো কেনেকুৱা হৈছে প্লিজ কমেণ্ট কৰি জনাব। আৰু নতুনকৈ বনাই শিকিছোঁ, ইমান ভাল নহ'ব পাৰে বাট বনাব ট্ৰাই কৰিছোঁ আৰু আৰু কেইটামান ভিডিঅ' আপোনালোকে ভাল হৈ যাব বুলি আশা কৰিলোঁ। এণ্ড ভিডিঅ'টো চাই থাকক কণ্টিনিউ গাইজ। আমি এতিয়া আহি আহি পালোহি নুমলীঘৰ দলং। এণ্ড নতুন দলং এখন, এইকেইদিনতে দলংখন সম্পূৰ্ণ হৈছে আৰু এইপিনে আগৰ পুৰণিখন এখন দলং, পুৰণি দলংখন আৰু এইফালে নদী। আৰু ভালে হৈছে, দলংখন সম্পূৰ্ণ ক্লিয়াৰ হোৱা নাই আৰু অকণমান আছে বাকী ক্লিয়াৰ হ'বৰ কাৰণে। আৰু ইমান গাড়ী মটৰ আগতকৈ ভিৰ নাই, কম দেখিছোঁ, আজি ইমান দেখা নাই। আৰু আগত ডিপু আছে, ফিউলটো নকওঁ আৰু, ফিউল আছে যথেষ্টকণ আছে, দেন আমি গৈ ঘূৰি আহিব পাৰিম। আৰু এইফালে ছাইনবোৰ্ডখন আপোনালোকে চাই ল'ব পাৰে, এনেই কিমান দূৰ, আমাৰ পৰা বেছি দূৰ নহয়। গাড়ী মটৰ এইডোখৰতে অলপ জাম আছে, আগত ইমান জাম নাই, বহুত কম আজি। আৰু এইফালে বিহৰা চাহ বাগান, এতিয়া ধুনীয়া ধুনীয়া পোখা মেলিছে, চাহপাতৰ কাটি দিছিল আগৰবিলাক, এতিয়া ধুনীয়া ধুনীয়া পোখা মেলিছে, ভাল লাগিছে দেখিবৰ কাৰণে। আৰু এতিয়া আমি গৈ আছোঁ, এণ্ড ভিডিঅ'টো কণ্টিনিউ চাই থাকক, এখনলৈকে এনজয় কৰা। আৰু তাৰ মাজতে এটা, যিসকলে লাইক কৰা নাই এতিয়ালৈকে ভিডিঅ'টো প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰি জনাব। ভিডিঅ' নতুন ফেম আৰু ভিডিঅ'টো কেনে পালে চাই এটা কমেণ্ট কৰি দিব বুলি আশা কৰিলোঁ সকলোকে। আৰু মটৰব্লগৰ ফেনজো আই থিংক ঠিকেই আছে মই ভাবোঁ। আৰু আপোনালোকৰ কেনেকুৱা হৈছে কমেণ্ট এটা কৰিব। এণ্ড গাইজ, এইকেইদিন ভিডিঅ' এটা কাৰণে দিব পৰা নাই,
ইমান গা ভাল নহয়, পানী লগা, চৰ্দি পূৰা হৈ আছে। আৰু এইফালে আমি এতিয়া পালোহি ৰজাবাৰী পাৰ্ক, এণ্ড গাইজ পাৰ্কলৈ এদিন আহিম ধুনীয়া ফটো চটো শ্বুট কৰিবৰ কাৰণে। ব্লগ পাব, চাই থাকিব কণ্টিনিউ, আৰু নতুন নতুন ব্লগ পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব এটা কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, তেতিয়া অতি সোনকালে নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। যিসকলে চেনেলত নতুন গাইছে সেইসকলক কৈছোঁ, আৰু যিসকলে আগৰ পৰা চাই আছে ভিডিঅ' সেইসকলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা থাকিল। আৰু এতিয়া গৈ থাকোঁ, লগতো এক্সাম আছিল, এক্সাম খতম হ'ল, ফোনটো কৰি মই গুচি আহিলোঁ। আৰু আবেলি কেইটা সিহঁতৰ 10:00-12:00 এক্সাম আছিল, দেন মই 2 বজাত আহি 2টা একেলগে গুচি আহিলোঁ। আৰু গাইজ এতিয়া কৈছোঁ আমি গৈ আছোঁ বোকাঘাট, বোকাঘাট কিয় গৈ আছোঁ আগত গৈ আপোনালোকক দেখাই গৈ আছোঁ বাৰু, ভিডিঅ'টো স্কিপ নকৰাকৈ কণ্টিনিউ চাই থাকক। সেইফালে আমি পালোহি আৰু, আৰু বেছি দূৰ নাই, সেইফালে আৰু অকণমান আছে। আৰু গাইজ ওচৰত গৈ একেবাৰে সম্পূৰ্ণ দেখাই আছোঁ বাৰু। আৰু গাইজ আমি যিখন দোকানলৈ গৈ আছোঁ, বিশেষ কাম এটাত গৈ আছোঁ, কামটো ইমান ডাঙৰ নহয়, সেইফালে পালোহি আৰু, আৰু অকণমান আছে। এণ্ড ভিডিঅ'টো চাই থাকক স্কিপ নকৰাকৈ, এণ্ড গম পাই যাব। ঔ চাপৰি গাইদা, এণ্ড গাইজ যিসকলে এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, ফ'ল' কৰি দিব, ফ'ল' বেক দিম, আৰু ডিছক্ৰিপশ্যনত লিংক আছে ইনষ্টা আৰু স্ক্ৰীণতো আহি আছে, ফ'ল' কৰি দিবা, ফ'ল' বেক দিম। আশা কৰোঁ যে সকলোৱে ফ'ল' এটা এটা কৰে আৰু ফ'ল' বেক দিম, আপোনালোকে চিন্তা কৰিব নালাগে। এণ্ড ভিডিঅ'টো চাই থাকক কণ্টিনিউ। অ'কে ৰাইট গাইজ, আমি ফাইনেলি পালোহি। আৰু গাইজ আমি আহিছিলোঁ জি চাং গ্ৰাফিক্স, এণ্ড যিসকলে আহিম বুলি ভাবিছে যোৰহাট ডিব্ৰুগড় গোলাঘাট ছাইডৰ পৰা আহিলে আপোনাৰ ৰাইট ছাইডে আছে দোকানখন, আৰু গুৱাহাটীৰ নগাঁও ছাইডৰ পৰা যদি আপোনালোকে আহে তেতিয়া লেফ্ট ছাইডে আছে দোকানখন। আৰু ভিতৰ দেখাই দিছোঁ এইফালে এনেকুৱা, আৰু আমাৰ গ্ৰাফিক্সটো বনাবৰ কাৰণে মানুহজন ভাত খাব গৈছে, দেন সি আহিব তাৰপিছত গ্ৰাফিক্সটো বনাই দিব। আৰু আপোনালোকক এতিয়া দেখাই দিওঁ হেলমেটৰ কালেকশ্যন অলপ, আৰু বহুত ধুনীয়া ধুনীয়া হেলমেটৰ কালেকশ্যন আছে, যদি আপোনালোকে ল'ব বিচাৰিছে আহিব পাৰে, আৰু আমাৰ ওচৰৰ যিসকল হয় আহিব পাৰে, ধুনীয়া ধুনীয়া হেলমেটৰ কালেকশ্যন আছে। আৰু আপোনাৰ এইফালে চাওক এই 5টা একদম বেষ্ট লাগিছে। এণ্ড এতিয়া বাহিৰৰ অলপ দেখাই দিওঁ, আৰু গাইজ কেনেকুৱা লাগিছে কমেণ্ট কৰিব। আৰু এইফালে এক্সজষ্ট আছে, যিসকলে ভাবিছে এক্সজষ্ট লগাম বুলি নতুন নতুন বাইকত, আৰু আহি যাওক এক্সজষ্ট লগাওক, ধুনীয়া ধুনীয়া কালেকশ্যন আছে, আৰু ধেৰ আছে। এণ্ড অনাজন এতিয়া ভাত খাব গৈছে, সুধিলোঁ অলপ দেৰি হ'ব বুলি ক'লে, ভাবিলোঁ আপোনালোকক হেলমেটৰ কালেকশ্যন অলপ দেখাই দিওঁ। এণ্ড এইফালে গিলাচখন আছে, গিলাচখনত পিন্ধি আৰামছে চাব পাৰে, ধুনীয়া ধুনীয়া হেলমেট গাইজ কেনেকুৱা লাগে আপোনালোকক, আহি যাওক আৰু ইয়াত ভিজিট কৰি এবাৰ চাওক, নল'লেও চাই যাওক। আৰু এইফালে এজন ল'ৰাজনে এক্সজষ্ট এটা আনিছে এচি প্ৰজেক্ট, আৰু এইফালে IN5 লগাব বোলে, দেন ই ৱেল্ডিং কৰি লগাবৰ কাৰণে ঘৰত যাব আৰু আহি লগাব। আৰু এইফালে চবে কাম লাগি আছে বাইকত, পোৱা ধুনীয়া ধুনীয়া স্প্ৰে কৰি আছে, গ্ৰাফিক্স মাৰি আছে, ৰেপিং কৰি আছে, একদম এইখনে দোকানখন, পইণ্টটো দেখাই দিছোঁ আপোনালোকক, দিচাং গ্ৰাফিক্স, এণ্ড আপোনালোকে আহি যাওক। আৰু এইফালে আমাৰ অনাজন আহি গ্ৰাফিক্সৰ অলপ হেৰি কৰিলে, আৰু এতিয়া গ্ৰাফিক্স এটা উঠাই আছে, গ্ৰাফিক্সটো মই এনেকৈ নামাওঁ, ঘৰত গৈ মাৰিম, এণ্ড কিহত মাৰিম, নেক্সট ব্লগ আহি আছে অতি সোনকালে। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থওক ব্লগটো চাবৰ কাৰণে, আশা কৰোঁ চেনেলটো যে সকলোৱে ছাবস্ক্ৰাইবটো কৰি থয়। আৰু এইফালে আমাৰ হৈছে আৰু কমপ্লিট, আৰু এইপিনে অলপ বাহিৰৰ পৰা দেখাই দিছোঁ, এইফালে চব গ্ৰাফিক্স হৈ আছে, এইফালে গ্লেমাৰ এখন হৈ আছে, এইফালে RX 100 এখন গ্ৰাফিক্স পূৰা ধুনীয়াকৈ কালাৰিং কৰি আছে সেইজনে, এইফালে স্প্ৰে মাৰি আছে ব্লেক কালাৰ। এণ্ড ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট এটা কৰিব গাইজ, আৰু যিসকলে আহিম বুলি ভাবিছে আহিব পাৰে। অ'কে এইফালে গুৱাহাটীৰ পৰা আহিলে লেফ্ট ছাইডে, এণ্ড এইফালে যোৰহাট, যোৰহাটৰ পৰা বা ডিব্ৰুগড়ৰ পৰা আহিলে এইফালে ৰাইট ছাইডে, এইফালে দিচাং গ্ৰাফিক্স দোকান, এইফালে আমি
গ্ৰাফিক্স চাফিক্স মাৰিলোঁ গৈ নেক্সট দেখাই আছোঁ তাৰে আকৌ আমি এতিয়া বেক টু হোম ঘৰ গৈ থাকোঁ তাৰে আকৌ যাওঁ আৰু দেখাই দিছোঁ এবাৰ ভালকৈ চাই লওক এতিয়া গৈ আছোঁ আৰু ভিডিঅ'টো ইমান পাবাই লৈ গৈ আছোঁ পাবাই।